গুড মৰ্ণিং ষ্টুডেণ্টছ, আজি মই তোমালোকৰ লগত সমতা লেচনৰ এটা নতুন বিষয় আলোচনা কৰিম। বিষয়টো হ'ল কাৰ্ল মাৰ্ক্সৰ সমতাৰ ধাৰণা। আৰু এই কাৰ্ল মাৰ্ক্সৰ সমতা ধাৰণাৰ সন্দৰ্ভত আলোচনা কৰিবলৈ যোৱাৰ আগতে মই তোমালোকৰ লগত এটা কথা কৈ ল'ব বিচাৰিছোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমানৰ লগতে ভৱিষ্যতেও ৰাজনীতি বিজ্ঞান বিষয়টো পঢ়িম বুলি ভাবিছা, তেওঁলোকৰ কাৰণে আজিৰ বিষয়টো খুবেই গুৰুত্বপূৰ্ণ হ'ব। কিয়নো অকল ফাৰ্ষ্ট ইয়েৰ বুলিয়েই নহয়, ছেকেণ্ড ইয়েৰে হওক নতুবা ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী লেভেলতো তোমালোকে এই মাৰ্ক্সবাদী ধাৰণা বুলি যাক কয়, যাক কাৰ্ল মাৰ্ক্সৰ ধাৰণা বুলি মই ইতিমধ্যেই কৈছোঁ, এই সন্দৰ্ভত তোমালোকে পঢ়িব লাগিব। কিয়নো ৰাজনীতি বিজ্ঞানত যিসমূহ থিয়ৰীৰ বিষয়বস্তু তোমালোকে পঢ়িবলৈ পাবা বৰ্তমানৰ লগতে ভৱিষ্যতেও, সেই সকলো থিয়ৰীৰ বিষয়বস্তুতে তোমালোকে ক'ৰবাত নহয় ক'ৰবাত মাৰ্ক্সবাদী ধাৰণা তোমালোকে পঢ়িবই লাগিব। সেই গতিকে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও আজিৰ বিষয়টো খুবেই গুৰুত্বপূৰ্ণ হ'ব। আৰু তাৰ লগতে মাৰ্ক্সবাদী ধাৰণা আৰু ৰাজনীতি বিজ্ঞান বিষয়টো প্ৰধানতঃ এটা মুদ্ৰাৰে ইপিঠি সিপিঠি বুলি ক'লেও ভুল নহ'ব। কিয়নো প্ৰত্যেকটো ক্ষেত্ৰতে মাৰ্ক্সবাদী ধাৰণা তোমালোকে ক'ৰবাত নহয় ক'ৰবাত তোমালোকে ৰিলেট কৰিব পাৰিবা, অৰ্থাৎ ৰাজনীতি বিজ্ঞানৰ সৈতে তোমালোকে ইয়াক সম্পৰ্কটো স্থাপন কৰিব পাৰিবা। আৰু তাৰ লগতে যিহেতু আমি আমাৰ লেচনটোৰ নাম সমতা, গতিকে আমি সমতা বুলি কওঁতে মই তোমালোকক ইতিমধ্যে ক্লাছবোৰত যি কৈছোঁ যে সমতা মানে কি, সমান সা সুবিধা। সেই গতিকে আমি সমান সা সুবিধা সমাজত প্ৰতিষ্ঠা কৰিব পাৰিছোঁনে নাই, আৰু যদিহে পৰা নাই কিয় পৰা নাই, সেই সন্দৰ্ভতে মাৰ্ক্সবাদী বা কাৰ্ল মাৰ্ক্সে সেই সন্দৰ্ভতে নিজৰ ধাৰণা প্ৰদান কৰিছে বা মতামত প্ৰদান কৰিছে। সেই গতিকে আমাৰ আজিৰ ক্লাছত আমি সেই বিষয়ে আলোচনা কৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, এতিয়া শ্লাইডখনত ফটো তিনিখন আছে, চোৱা। এই ফটো তিনিখনৰ জৰিয়তে মই তোমালোকক আৰম্ভণি পাৰ্টটো মই বুজাই দিবলৈ চেষ্টা কৰিম, যিহেতু আমাৰ প্ৰশ্নটো কি যে কাৰ্ল মাৰ্ক্সৰ সমতাৰ ধাৰণা সন্দৰ্ভত আলোচনা কৰা। আৰু মই তোমালোকক ইতিমধ্যে যিটো PDF প্ৰদান কৰিছোঁ, সেই PDFটোৰ চাৰি নম্বৰ প্ৰশ্নটোৱে হ'ল কাৰ্ল মাৰ্ক্সৰ সমতাৰ ধাৰণাৰ সন্দৰ্ভত। গতিকে তাত যি লিখা আছে মই সেই গোটেই বিষয়বস্তুটোৱে আজিৰ ক্লাছত মই তোমালোকক বুজাবলৈ চেষ্টা কৰিম। এতিয়া চোৱা, লেফ্ট হেণ্ড ছাইডত যিগৰাকী ব্যক্তিৰ তোমালোকে ফটো দেখিছা, সেইজনে হ'ল কাৰ্ল মাৰ্ক্স, যি নেকি 19 শতিকাৰ এগৰাকী জাৰ্মান দাৰ্শনিক আছিল। বিশেষকৈ কাৰ্ল মাৰ্ক্স ক'ৰ হয়, জাৰ্মানীৰ হয়, আৰু সেইকাৰণে তেওঁক কি বুলি কোৱা হয়, জাৰ্মান দাৰ্শনিক বুলি কোৱা গৈছে। আৰু তাৰ লগতে এই কাৰ্ল মাৰ্ক্সে কি কৰিছে, আমাৰ সমাজত সমতাৰ ওপৰত নিজৰ মন্তব্য প্ৰদান কৰিছে বা মতামত প্ৰদান কৰিছে। এতিয়া চাওক, মাজৰ ফটোখনে কি বুজাইছে, মাজৰ ফটোখনে বুজাইছে যে আমাৰ সমাজত বাস কৰা বিভিন্ন শ্ৰেণীৰ লোক আৰু আমাৰ সমাজে তেওঁলোকক যিখিনি সুবিধা প্ৰদান কৰিছে, এই সুবিধাখিনি তেওঁলোকে লাভ কৰিছে। কিন্তু দেখা গ'ল যে সমাজত কিছু সংখ্যক লোকে সুবিধা বেছিকৈ লাভ কৰিছে আৰু কিছু সংখ্যকে সুবিধা লাভ কৰিব পৰা নাই। যিটো 3 নম্বৰ ফটোখন চোৱা, যে সেই যিটো ল'ৰা, মাজৰ ফটোখনৰ কথা কৈছোঁ, 3 নম্বৰ যিজন ল'ৰা, সেই ল'ৰাজনে বাকী দুজনৰ তুলনাত সুবিধা লাভ কৰিব নোৱাৰাৰ ফলশ্ৰুতিত আগুৱাই যাব নোৱাৰিলে। কিন্তু বাকী দুগৰাকীয়ে কিছু পৰিমাণে তেওঁতকৈ সুবিধা বেছিকৈ লাভ কৰাৰ ফলশ্ৰুতিত আগুৱাই যাব পাৰিলে। গতিকে ওপৰত লিখা আছে কি, ইকুৱেলিটি, যে আমি সমাজত সমতা প্ৰতিষ্ঠা কৰিছোঁ বুলি কৈছোঁ। কিন্তু প্ৰকৃতাৰ্থত এই ছবিখনে সমাজত সমতা প্ৰতিষ্ঠা কৰিছে বুলি ক'ব পৰা যায় জানো, নিশ্চয়কৈ নোৱাৰি। কিয়নো তিনিজনে সুবিধা সমানে লাভ কৰিব নোৱাৰিলে, যাৰ ফলশ্ৰুতিত আমাৰ 3 নম্বৰ ফটোখন চোৱা, য'ত কি লিখা আছে ওপৰত, ইকুইটি বুলি লিখা আছে। ইকুইটি শব্দৰ অৰ্থও হ'ল সমতাই। কিন্তু এই ক্ষেত্ৰত আমি সমতা কেনেদৰে প্ৰতিষ্ঠা কৰিলোঁ, চোৱা, তলত কিতাপৰ নিচিনা ফটো দেখিবলৈ পাইছে, সেই কিতাপৰ নিচিনা যি ফটো দেখিবলৈ পাইছে, সেইটোৱে হ'ল আমাৰ সমাজে তেওঁলোকৰ প্ৰদান কৰা সুবিধা, যে আমি সমাজত এনেদৰে প্ৰত্যেকৰ মাজত সুবিধাখিনি প্ৰদান কৰিব লাগিব, যাৰ ফলশ্ৰুতিত প্ৰত্যেকে নিজৰ যোগ্যতা আৰু দক্ষতা অনুসৰি সুবিধা লাভৰ ফলশ্ৰুতিত সমানে আগুৱাই যাব পাৰিছে, যিটোৱে মাজৰ ফটোখনে আমাক প্ৰদান কৰা নাই। তাৰ ফলশ্ৰুতিত 3 নম্বৰ সেই ইকুইটিৰ জৰিয়তেহে আমি সমাজত সকলোকে সমান সুবিধা প্ৰদান কৰিব পাৰিছোঁ। গতিকে কিতাপৰ আকৃতিৰ যি দেখিব পাইছে, সেয়া হ'ল আমাৰ সমাজে তেওঁলোকক প্ৰদান কৰা এটা এটা সুবিধা, যি সুবিধা আমাৰ সমাজত প্ৰত্যেকজন প্ৰত্যেকটো শ্ৰেণীৰ লোকে নিজৰ দক্ষতা অনুসৰি লাভ কৰাৰ ফলশ্ৰুতিত তিনিওজনে কি হৈছে, সমানে আগবাঢ়ি যাব পাৰিছে, যিটো আমি মাজৰ ছবিখনত দেখিবলৈ পোৱা নাই। গতিকে কাৰ্ল মাৰ্ক্সে এই সন্দৰ্ভতে নিজৰ মন্তব্য প্ৰদান কৰিছে যে সমাজত এই যিটো বেমেজালি বা বৈষম্যতা, সেই বৈষম্যতা কিয় হৈছে আৰু তাক আমি কেনেদৰে নাইকিয়া কৰি আমি সমাজত প্ৰকৃত সমতা আমি উপস্থাপন বা প্ৰতিষ্ঠা কৰিব পাৰিম। ছাত্ৰ ছাত্ৰীসকল, মই ইতিমধ্যেই কৈছোঁ যে কাৰ্ল মাৰ্ক্স প্ৰধানতঃ কোনখন দেশৰ হয়, জাৰ্মান দেশৰ হয়, আৰু সেই গতিকে তেওঁক কি বুলি কোৱা যায়, জাৰ্মান দাৰ্শনিক বুলি কোৱা যায়। যদিওবা কাৰ্ল মাৰ্ক্সক জাৰ্মান দাৰ্শনিক বুলি কোৱা যায়, তৎসত্ত্বেও কাৰ্ল মাৰ্ক্সে সমাজখনক কেন্দ্ৰ কৰি যিবোৰ তত্ত্ব আগবঢ়াইছে, সেই তত্ত্বসমূহক মাৰ্ক্সবাদ বা মাৰ্ক্সবাদী ধাৰণা বুলি কোৱা যায়।
গতিকে আমাৰ সমাজত সমতা তথা সমাজবাদ সন্দৰ্ভত কাৰ্ল মাৰ্ক্সে যিবোৰ তত্ত্ব আগবঢ়াইছে সেই তত্ত্বই সমগ্ৰ বিশ্বতে এটা নতুন যুগৰ সূচনা কৰিছে। কিয়নো কাৰ্ল মাৰ্ক্সে নিজৰ সমতাৰ ধাৰণাত যিবোৰ যুক্তি আগবঢ়াইছে সেই যুক্তিবোৰ প্ৰধানত অৰ্থনৈতিক যুক্তিৰ ভিত্তিতহে প্ৰতিষ্ঠিত। তোমালোকে শ্লাইডখনত দেখা পাইছাই যে প্ৰধানত মাৰ্ক্সৰ সমাজবাদ অৰ্থনৈতিক যুক্তিৰ ভিত্তিত প্ৰতিষ্ঠিত। কিয়নো আমি আমাৰ সমাজত যি সমতা প্ৰতিষ্ঠা কৰাৰ কথা কৈছোঁ, মাৰ্ক্সে সেই সমতা প্ৰতিষ্ঠাৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰতে মানুহৰ অৰ্থনীতি জড়িত থাকে বুলি তেনে ক্ষেত্ৰতে নিজৰ যুক্তি বা মতামত প্ৰদান কৰিছে। সেইকাৰণে কৈছে যে কাৰ্ল মাৰ্ক্সে নিজৰ সমাজৰ এই যিটো সমতাৰ ক্ষেত্ৰত যি ধাৰণা আগবঢ়াইছে সেই ধাৰণা অৰ্থনৈতিক যুক্তিৰ ভিত্তিত প্ৰতিষ্ঠিত বা গঠিত, আৰু তেওঁ প্ৰচাৰ কৰা এই মতবাদকে কি বুলি কোৱা যায়, মাৰ্ক্সবাদ বুলি কোৱা যায়। মই ইতিমধ্যেই কৈছোঁ যে কাৰ্ল মাৰ্ক্সৰ মতবাদসমূহ কি বুলি কোৱা যায়, মাৰ্ক্সবাদ বুলি কোৱা যায়। আৰু তেওঁ এই ক্ষেত্ৰত সমতাৰ ক্ষেত্ৰত যি মতবাদ বা মন্তব্য আগবঢ়াইছে সেই মন্তব্য বা মতবাদ প্ৰধানত কিহৰ ওপৰত প্ৰতিষ্ঠিত, অৰ্থনৈতিক যুক্তিৰ ভিত্তিত গঠিত বা প্ৰতিষ্ঠিত। সেই সন্দৰ্ভত আমি এতিয়া নেক্সট শ্লাইডখনত বুজিম। এতিয়া এই শ্লাইডখনৰ প্ৰথমতে লিখা আছে চোৱা যে মাৰ্ক্সৰ মতে সমাজত অসমতাৰ মূল হ'ল অৰ্থনীতি, কাৰণ ধন উপাৰ্জনৰ নীতিয়ে সমাজ ব্যৱস্থাৰ নিয়ন্ত্ৰক, এইটো নিয়ন্ত্ৰণ নহয় নিয়ন্ত্ৰক হ'ব। গতিকে ইয়াত কি বুজাইছে যে আমাৰ সমাজত আমি যি সমতাৰ কথা কওঁ সেই সমতাৰ বিপৰীত অৰ্থটো কি, সেই সমতাৰ বিপৰীত অৰ্থটো হ'ল অসমতা। আৰু অসমতা মানে কি, যেতিয়া আমি সমাজত সমতা প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ, লগতে সমাজত সকলোকে সমান সা সুবিধা প্ৰদান কৰিব নোৱাৰোঁ, তেতিয়াই তাক কি বুলি কোৱা যায়, অসমতা প্ৰতিষ্ঠা কৰা বুলি কোৱা যায়। আৰু মাৰ্ক্সৰ মতে সমাজত এই অসমতা সৃষ্টি হোৱাৰ মূলতেই হ'ল অৰ্থনীতি, কিয়নো সমাজত বাস কৰা প্ৰতিগৰাকী নাগৰিকৰে মূল উদ্দেশ্যটোৱে হ'ল ধন টকা পইচা উপাৰ্জন কৰা, আৰু ধন টকা পইচা উপাৰ্জন এই ব্যৱস্থাটোৱে হ'ল আমাৰ সমাজ ব্যৱস্থাৰ নিয়ন্ত্ৰক। অৰ্থাৎ টকা পইচা বা অৰ্থনীতিয়ে আমাৰ সমাজখন নিয়ন্ত্ৰণ কৰি আছে। যিহেতু আমাৰ সমাজত যিসমূহ সুযোগ সুবিধা, সেই সুযোগ সুবিধা সৃষ্টি বা সেই সুযোগ সুবিধাৰ সমাজত উভৈনদী কেতিয়া হ'ব, যিখন সমাজৰ সমাজ অৰ্থনৈতিক ক্ষেত্ৰত আগবঢ়া হ'ব, আৰু অৰ্থাৎ যিখন সমাজ ধনী হ'ব অবভিয়াছলি সেইখন সমাজত কি হ'ব, সুযোগ সুবিধাৰ পৰিমাণো বেছিকৈ হ'ব। সেইকাৰণে কৈছে যে ধন উপাৰ্জনৰ নীতিয়ে সমাজ ব্যৱস্থাৰ নিয়ন্ত্ৰক। গতিকে তাৰেই ফলত সমাজত কি হয়, শ্ৰেণী বৈষম্যতাৰ সৃষ্টি হয়। যেতিয়া কোনো এখন সমাজত সমাজ অৰ্থনৈতিক ক্ষেত্ৰত আগবাঢ়ি যাব সেই সমাজখন ইতি টকা পইচা যিহেতু সেইখন সমাজৰ বেছি, গতিকে সেইখন সমাজ বাকী সমাজতকৈ অবভিয়াছলি বেছিকৈ আগবঢ়া হ'ব, আৰু যিখন সমাজ অৰ্থনৈতিক ক্ষেত্ৰত বৰ বেছি আগবঢ়া নহয় সেইখন সমাজ আন সকলো ক্ষেত্ৰতে পিছ পৰি ৰ'ব, আৰু যাৰ ফলশ্ৰুতিত কি হয়, সমাজত বাস কৰা যিসকল লোকৰ হাতত টকা পইচা বেছিকৈ থাকিব বা যিসকল লোক অৰ্থনৈতিকভাৱে শক্তিশালী হ'ব তেওঁৱেই সমাজখনৰ নিয়ন্ত্ৰক হ'ব। যেনেদৰে আমি সকলোৱে জানো যে আমাৰ সমাজত যিসকল লোক ধনী বা যিসকল লোক অৰ্থনৈতিক ক্ষেত্ৰত শক্তিশালী তেওঁৱে আমাৰ সমাজখন নিয়ন্ত্ৰক বুলি ক'ব পৰা যায় বা তেওঁলোকৰ হাততে আমাৰ সমাজখন নিয়ন্ত্ৰণাধীন হৈ থাকে। গতিকে মাৰ্ক্সেও তাকেই কৈছে যে আমাৰ সমাজত যি বৈষম্যতা বা অসমতা সৃষ্টি হৈছে বা শ্ৰেণী বৈষম্যতা বুলিও আমি যাক ক'ব পাৰোঁ, সেই গোটেই এই ব্যৱস্থাটো বিড়ম্বনা বা এটা বেয়া দিশলৈ গতি কৰাৰ মূলতেই কি হয়, অৰ্থনীতি। যে টকা পইচা উপাৰ্জনৰ মানুহ ইমানেই ব্যস্ত হৈ পৰে যাৰ ফলশ্ৰুতিত আমি যিসকল লোক টকা পইচাৰ ক্ষেত্ৰত অধিক শক্তিশালী হয় তেওঁলোকে গোটেই সমাজখন নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰে, আৰু যাৰ ফলশ্ৰুতি সমাজৰ যিসকল দুখীয়া শ্ৰেণীৰ লোক আছে সেই লোকসকলে কি কৰে, নিজৰ তলতীয়া কৰি পেলায়। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমাৰ সমাজত অসমতাই বিৰাজ কৰাৰ মূলতে মাৰ্ক্সে কি বুলি ক'লে, অৰ্থনীতি। অৰ্থাৎ অৰ্থনীতিয়ে আমাৰ সমাজত অসমতা সৃষ্টি কৰাৰ মূলতে, অৰ্থাৎ আমাৰ সমাজত আমি সমতা প্ৰতিষ্ঠা কৰিব বিচৰাৰ পাছতো আমি কিয় প্ৰতিষ্ঠা কৰিব পৰা নাই, কিয়নো অৰ্থনীতিয়ে গোটেই ব্যৱস্থাটো নিয়ন্ত্ৰণ কৰি ৰাখিছে, যাৰ ফলশ্ৰুতিত ধনী শ্ৰেণীয়ে দুখীয়া শ্ৰেণীৰ লোকক নিজৰ তলতীয়া কৰি ৰাখিছে। আৰু এতিয়াৰ শ্লাইডখনত আমি বুজিবলৈ চেষ্টা কৰিম যে মাৰ্ক্সে এই যিটো দোষৰ বিষয়ে ক'লে ইয়াৰ সমাধানটো কি হ'ব, গতিকে আমি আমাৰ সমাজত সমতা কেনেদৰে প্ৰতিষ্ঠা কৰিব পাৰিম, মাৰ্ক্সে তাৰেই সমাধান এটা দিছে। সেই গতিকে শ্লাইডখনত লিখা আছে চোৱা যে সেয়েহে সমাজৰ পৰা অসমতাক প্ৰতিহত কৰাৰ বাবে মাৰ্ক্সে ব্যক্তিগত সম্পত্তি লাভৰ ক্ষেত্ৰত সীমাবদ্ধতা আনি অৰ্থনৈতিক সমমৰ্যাদা লাভৰ ওপৰত গুৰুত্ব দিছে।
কি ক'লে, ব্যক্তিগত সম্পত্তি লাভৰ ক্ষেত্ৰত সীমাবদ্ধতা আনিব দিছে। ব্যক্তিগত সম্পত্তি, যিহেতু মানুহে ব্যক্তিগত সম্পত্তি গঢ়ি তোলাৰ স্বাৰ্থতে সমাজত অসমতাৰ সৃষ্টি হৈছে, কিয়নো সমাজত যোন বেছি ধনী হ'ব সিয়ে আনক নিজৰ তলতীয়া কৰি ৰাখিব। গতিকে এই ব্যক্তিগত সম্পত্তি লাভৰ যি প্ৰতিযোগিতা চলিছে, সেই প্ৰতিযোগিতা আমি আমাৰ সমাজৰ পৰা নাইকিয়া কৰিব লাগিব, আৰু তেতিয়াহে আমি আমাৰ সমাজত সমতা প্ৰতিষ্ঠা কৰিব পাৰিম। আৰু সেই গতিকে এই ব্যক্তিগত সম্পত্তি লাভৰ যি প্ৰতিযোগিতা, সেই প্ৰতিযোগিতা নাইকিয়া কৰি আমি আমাৰ সমাজত কি প্ৰতিষ্ঠা কৰিব লাগিব, অৰ্থনৈতিক সমমৰ্যাদা লাভৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। এতিয়া অৰ্থনৈতিক সমমৰ্যাদা বুলি কওঁতেনো মাৰ্ক্সে কি বুজাইছে? অৰ্থনৈতিক সমমৰ্যাদা বুলি কওঁতে মাৰ্ক্সে ইয়াকে বুজাবলৈ চেষ্টা কৰিছে যে আমি আমাৰ সমাজত বাস কৰা প্ৰতিগৰাকী লোককে নিজৰ যোগ্যতা আৰু দক্ষতা অনুসৰি সুবিধাসমূহ প্ৰদান কৰিব লাগিব। আল্টিমেটলি মাৰ্ক্সে ইয়াকে বুজাব বিচাৰিছে যে সমাজত বাস কৰা প্ৰতিগৰাকী লোকৰে যিহেতু নিজৰ দক্ষতা আছে, আৰু সেই দক্ষতা অনুসৰি আমি যেতিয়ালৈকে তেওঁলোকক সুযোগ সুবিধা প্ৰদান কৰিব নোৱাৰিম, তেতিয়ালৈকে আমি আমাৰ সমাজত সমতা প্ৰতিষ্ঠা কৰাৰ কথা কেতিয়াও ভাবিবও নোৱাৰিম। সেই গতিকে যেতিয়ালৈকে আমি আমাৰ সমাজত বাস কৰা প্ৰতিগৰাকী বা প্ৰতিটো শ্ৰেণীৰ লোককে নিজৰ যোগ্যতা আৰু দক্ষতা অনুসৰি সুযোগ সুবিধা প্ৰদান কৰিব নোৱাৰোঁ, তেতিয়ালৈকে আমি সমাজত কি প্ৰতিষ্ঠা কৰিব নোৱাৰিম? সমতা প্ৰতিষ্ঠা কৰিব নোৱাৰিম। সেই গতিকে আমাৰ সমাজ ব্যৱস্থাৰ গোটেই ব্যৱস্থাটো এনেকুৱা হ'ব লাগিব যাতে আমাৰ সমাজত বাস কৰা প্ৰতিগৰাকী লোকে নিজৰ দক্ষতা অনুসৰি সুযোগ সুবিধা গ্ৰহণ কৰিব পাৰে, আৰু সেই সুযোগ সুবিধা গ্ৰহণৰ জৰিয়তে নিজৰ লগতে সমাজখনতো কিছু পৰিমাণে বৰঙণি আগবঢ়াব পাৰে, যাৰ ফলশ্ৰুতিতহে আমি আমাৰ সমাজত অসমতা নাইকিয়া কৰি সমতা প্ৰতিষ্ঠা কৰিব পাৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিৰ আমাৰ ক্লাছৰ মূল বিষয়বস্তু আছিল এইটোৱে। গতিকে যিমানখিনি পাৰিছোঁ তোমালোকক সহজ ভাষাত বুজাই দিবলৈকে চেষ্টা কৰিছোঁ, গতিকে বুজি পাইছা বুলি আশা কৰিলোঁ। যদিহে নাই বুজা মোক প্ৰশ্ন কৰিবা বাৰু। কিন্তু তাৰ লগতে মই প্ৰথমতেই কৈছোঁ, যিহেতু যিসকল ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতেও ৰাজনীতি বিজ্ঞান পঢ়িম বুলি ভাবিছে, তেওঁলোকৰ কাৰণে এই বিষয়টো খুবেই গুৰুত্বপূৰ্ণ। আৰু তাৰ লগতে আমি সমাজত যিহেতু সমতা প্ৰতিষ্ঠা কৰাৰ ওপৰতে আমি চেপ্টাৰটোত পঢ়িব লাগিব, গতিকে সমতা কেনেদৰে প্ৰতিষ্ঠা কৰিব পাৰি আৰু এই সমতা প্ৰতিষ্ঠা আমি বৰ্তমান কিয় কৰিব পৰা নাই, সেই সন্দৰ্ভতে কাৰ্ল মাৰ্ক্সে নিজৰ যুক্তি বা মতামত যিহেতু আগবঢ়াইছে, আৰু গতিকে আজিৰ ক্লাছত আমি তাকে আলোচনা কৰিলোঁ। গতিকে পৰীক্ষাত তোমালোকৰ বিশেষকৈ এই প্ৰশ্নটো 4 মাৰ্কছত অহা দেখা যায়, গতিকে আনচাৰটো প্ৰিপেয়াৰ কৰিবা, যিহেতু মই PDFটো ইতিমধ্যে তোমালোকক প্ৰদান কৰিছোঁ। গতিকে আজিৰ ক্লাছ আমাৰ ইমানখিনি আছিল, ইয়াতে সামৰিছোঁ। থেংক ইউ।